Hello everyone, Paribhasha loi swagatam. Apunio nishchoy ketiya ba online marketer pora kiba noy kiba bostu kini paise. Flipkart hok, Amazon hok, Myntra hok, Snapdeal hok, korobar pora noy kiba tu bostu apuni kinise. Kinar homot apunar monot jane eta prashno noy. Kenekoi ei online company bore iman kom damot bostu bor dibo pare. Jitu bostu apuni dukanot kinibo gole 8000 ba 9000 taka lage. সেইটো বস্তু আপুনি ইয়াত 6000 7000 বা 5000 তে পাই যায় কিন্তু কেনেকৈ সম্ভৱ এই প্ৰশ্নটো যদি আপুনি কিছমান মানুহক কৰে তাৰে ম্যাক্সিমাম মানুহে এটা উত্তৰ দিয়ে যে এবৰে কেনেকৈ দিয়ে আমি নাজানো অনলাইনত কেনেকৈ বস্তুবোৰ দাম ইমান কমত দিয়ে নাজানো আৰু এই আনসারটো বিশেষকৈ দোকানীবোৰক যদি খুদে নহয় তেওঁলোকে কয় হয়তো নেজানো বুলি কব নহলে বা কব এ ডুপ্লিকেট প্ৰডাক্ট দিয়ে সেকেন্ড হ্যান্ড মাল দিয়ে So, any বস্তু বেয়া হয় বস্তুবোৰ জেনেৰেলি বেয়া হয় কিন্তু আপুনিও জানে আৰু ময়ো জানো হয়তো আজিৰ পৰা কেইবছৰমান আগতে এনেকুৱা অলপমান হৈছিলে কেতিয়াবা বেয়া প্ৰডাক্ট আহিছিলে কেতিয়াবা হিল আহিছিলে কেতিয়াবা সাবুন আহিছিলে মোবাইলৰ ঠাইত এনেকুৱা দুই এটা সেকেন্ড হ্যান্ড প্ৰডাক্টো আহিছিলে কিন্তু এতিয়া জানো তেনেকুৱা হয় এতিয়াতো গুটেই অনলাইন মার্কেটখনেই গুটেই কাস্টমাৰবোৰক টানি আছে আমি সকলোৱে জানো এতিয়া অনলাইনতে কিনিবলৈ যাও যিকোনো বস্তু এটা আমি কিনিবই গলে এতিয়া অনলাইনতে চাও Online or পৰা অৰ্ডাৰ দিও এতিয়াতো তেওঁলোকে হসা প্ৰডাক্ট দিয়ে তেওঁলোকেতো কোনো ফেক প্ৰডাক্ট নিদিয়ে তেতিয়ালে কেনেকৈ ইমান কম দামত দিব পাৰে সাপোজ আপোনাৰ এখন দোকান আছে এতিয়া দোকানখনত হয় কি তাত বিভিন্ন ধৰণৰ খৰচ আহি পৰে প্ৰথম কথা হল যদি আপুনি ৰুমটো ভাড়াত লয় ৰুমৰ ভাড়া আহি পৰিব যদি আপুনি কৰ্মচাৰী ৰাখিছে কৰ্মচাৰী দৰমহা দিব লাগিব যদি আপোনাৰ কিবা বস্তু ভাগিছে ধৰক আপোনাৰ আলমারিয়ে হক বা তেনেকুৱা গডরেজে তেনেকুৱা যিকোনো বস্তু যদি আপোনাৰ ভাগি যায় সেই বস্তুবোৰ আপুনি মেৰামতি কৰিব লাগে দোকানখনত ইলেক্ট্ৰিসিটি বিলৰ কথা আছে আপুনি যেতিয়া বস্তুবোৰ কিনি আনিব তাত ট্ৰান্সপোৰ্ট খৰচ যিটো হয় সেইটোৰ কথা আছে এনেকৈ বিভিন্ন ধৰণৰ খৰচ আপোনাৰ এখন দোকান চলালে আহি পৰে কিন্তু সেই একেই খৰচ অনলাইনত হয়নে আপুনি যদি অনলাইনত বিজনেস কৰিব বিচাৰে নহয় আপোনাৰ যিকোনো এটা ৰুমত বস্তুবোৰ আনি কিবাকে জমা কৰি থৈ দিওক হয়তো কৰবাত ভাড়া ৰুৱা লুম বা নিজৰ যদি ঘৰৰ ৰুম খালী থাকে তাতেই থওক বস্তুবোৰ অৰগেনাইজ কৰিবলৈ আপোনাক কোনো কৰ্মচাৰী নালাগে বস্তুবোৰ মেইনটেইন কৰিবলৈ কৰ্মচাৰী নালাগে লাইটৰ বিল বা ইলেক্ট্ৰিসিটি কানেকচন নহলে হ'ব যদি আপুনি দিনত তাৰ পৰা বস্তুবোৰ পঠাই দিব পাৰে তো এনেকুৱা স্থলত আপোনাৰ খৰচ বহুত কমি যায় আৰু বিশেষকৈ আপোনাৰ যদি আপোনাৰ ওচৰতে গোডাউন থাকে বা কিবা থাকে বা ওচৰতে কৰবাত যদি ফেক্টৰী থাকে তাৰ পৰা আপুনি প্ৰডাক্টবোৰ কমতে আনি বহুত বেছি প্ৰডাক্ট আনি আপুনি ষ্টোৰ কৰি তাৰ পৰা বিক্ৰী কৰিব পাৰে সো এনেকৈ বহুত বস্তুৰ খৰচ যেতিয়া আপুনি অনলাইনত দিয়ে নহয় আপোনাৰ কমি যায় কাৰণ আপুনি এখন দোকান খুলি ৰাখিব নালাগে আপুনি এটা শ্ব'ৰুম খুলি ৰাখিব নালাগে তো এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ খৰচ আপোনাৰ কমি যায় আৰু সেইকাৰণে অনলাইন মাৰ্কেটত এতিয়া বস্তুবোৰ বহুত কম দামত দিব পাৰে আৰু তাত সুবিধা কি ফ্লিপকাৰ্টেই হওক বা এমাজনেই হওক আপোনালোকে যদি তাত চাই বিভিন্ন ধৰণৰ বস্তু পোৱা যায় আপোনাক যেনেকুৱা ভেৰাইটিজ বস্তু লাগে যি আপুনি মনেৰে যিটো বিচাৰে তেনেকুৱা ধৰণৰ বস্তুৱে তাতে পাই যায় কিন্তু দোকান এখনত গ'লে হয়তো আপুনি বহুত দোকান ঘূৰাৰ পিছত আপোনাৰ তেনেকুৱা বস্তু পাই যায় বা কেতিয়াবা নাপাব পাৰে কিন্তু যিহেতু অনলাইন মাৰ্কেটখনে গোটেই দুনিয়াখনক ধৰি ৰাখিছে যদি আমি ইণ্ডিয়াৰে কথা কওঁ ইণ্ডিয়াৰ বহুত ঠাইৰ পৰা বহুত দোকানী অৰ্থাৎ যিবোৰে অনলাইন মাৰ্কেটত বিজনেস কৰে তেওঁলোকে কি কৰিছে তাত লিংক হৈ গৈছে তো যদি মোৰ তাত নেপায় মই যদি দোকানী হওঁ মোৰ তাত যদি কিবা এটা বস্তু নেপায় হয়তো বেলেগ এটাৰ তাত পাই যাব কাৰণ গোটেই বেলেগ বেলেগ ঠাইৰ পৰা গোটেইবোৰ কানেক্ট হৈছে আৰু ফ্লিপকাৰ্টে আপোনাক সেই প্ৰডাক্টবোৰ দেখুৱাই আছে বা এমাজনে আপোনাক সেই প্ৰডাক্টবোৰ দেখাই আছে আৰু এইবোৰ ৰিজনতে আপোনাৰ অনলাইনত দামবোৰ কম হয় কেতিয়াবা ফেক প্ৰডাক্ট আহিব পাৰে কিন্তু আজিকালি এই চিষ্টেমবোৰ ইমান চেকিয়'ৰ হৈ গৈছে যে আপুনি যদি অনলাইন কিনেও নহয় ফেক প্ৰডাক্ট জেনেৰেলি নাপায় কাৰণ ফ্লিপকাৰ্টে যদি দিয়ে ফ্লিপকাৰ্টৰ এতিয়া নিজৰ কুৰিয়াৰ এজেঞ্চি আছে ই কাৰ্ট চ' ই কাৰ্টৰ থ্ৰুৰে দিলে তেওঁলোকৰ জেনেৰেলি ফেক প্ৰডাক্ট নাহে এমাজনো তেনেকৈ ডেলিভাৰীৰ লগত ভাল ডাঙৰ পাৰ্টনাৰশ্বিপ এটা কৰি আছে চ' তেওঁলোকৰো প্ৰডাক্টবোৰ ফেক নহয় চ' তেনেকৈ যিবোৰ আপোনাৰ অলপ ব্ৰেণ্ড নেম থকা অনলাইন মাৰ্কেট হয় নহয় তেওঁলোকৰ প্ৰডাক্টবোৰত কেতিয়াও একো ফেক বস্তু নাহে চ' এনেকুৱা ৰিজনৰ কাৰণে অনলাইনত আপোনাৰ প্ৰডাক্টবোৰৰ দাম কম হয় তেতিয়াহ'লে আজিলৈ ইমানেই যদি আপোনাৰ ভিডিঅটো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰি দিয়ক লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব ধন্যবাদ জয় অসম